নমস্কাৰ, নিউজ এইটিনৰ বিশেষ অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত, এইকেইটা দিনত প্ৰত্যেকটো ভ্ৰাম্যমান মঞ্চত দিনে নিশাই এতিয়া চলিছে 2023-24 বৰ্ষৰ নাটকৰ আখৰা। মই বৰ্তমান উপস্থিত আছোঁ এইবাৰ বিশেষভাৱে চৰ্চাত থকা 36 বছৰীয়া সোণোৱালী যাত্ৰাৰ অন্যতম অংশীদাৰ হেঙুল থিয়েটাৰৰ আখৰা গৃহত উপস্থিত আছোঁ। আৰু এইবাৰ হেঙুলৰ মঞ্চ কবাব আপোনালোক সকলোৰে মৰমৰ, সকলোৰে চেনেহৰ অতিকৈ জনপ্ৰিয় অভিনেতা ৰবি শৰ্মাই। আমি ৰবি শৰ্মাৰ লগত বিশেষভাৱে বহুকেইটা কথা পাতিম আৰু সমান্তৰালভাৱে ইয়াৰ যিসকল অভিনেতা অভিনেত্ৰী আৰু কেমেৰাৰ পাছফালে থকা যিসকল শিল্পী, সেই শিল্পীসকলৰ লগতো আমি কথা পাতিম। আহক, আমি নৃত্যৰ যি আচলতে ইয়াতে আখৰা চলি আছে, আখৰাৰ মাজলৈ লৈ যাম, আমি সংলাপ শুনিম। ৰবিদা, প্ৰথমতে স্বাগতম জনাইছোঁ। খুব কষ্টৰ মাজত দিনে নিশাই চলাই আছে, আখৰা চলি আছে, কেনেকুৱা, কিমান প্ৰস্তুতি আগবাঢ়িছে? প্ৰস্তুতিটো বাৰু আমাৰ সুন্দৰভাৱে চলি আছে, কাৰণ আমি নাটকখনৰ আখৰা আৰম্ভ কৰাৰ আগতেই আমি মানসিকভাৱে প্ৰস্তুত যে আমি এই বছৰটোত কি কৰিম, কেনেকৈ কৰিম, কিয় কৰিম। গতিকে এই ঐতিহ্যমণ্ডিত আজি আমি য'ত আমি ৰিহাৰ্চেল কৰোঁ, হেঙুল থিয়েটাৰৰ প্ৰাংগণত আমি আছোঁ, ইয়াত সোমোৱাৰ লগে লগে এক অদ্ভুত ধৰণৰ এটা অনুভৱ হয়, যিটো অনুভৱ হয়তো বীজ ৰোপণ কৰি থৈ গৈছিলে প্ৰশান্ত হাজৰিকাদেৱে। তেওঁৰ যি চিন্তা চৰ্চাৰে আৰম্ভ হোৱা হেঙুল, যি সংস্কৃতি অপসংস্কৃতিৰ মাজৰ ভাগ বতৰা পৰ্যন্ত সমাজক বুজাই থৈ গৈছিলে, গতিকে তেনেকুৱা এখন ঠাইত আমি একেলগে আটাই এটা পৰিয়ালৰ দৰে থিয় হৈ যেতিয়া আমি আখৰা কৰিবলৈ আহোঁ, আমাৰ মানসিকতাই বেলেগ হৈ থাকে। গতিকে সেই মানসিকতালৈ আহিছোঁ যেতিয়া আমি জানো যে ব্যৱসায়িক দিশত সফল হয় নহয়, মই আগতেও সদায় কওঁ এই কথাটো, সেইটো আমাৰ হাতত নাই, সেইটো দৰ্শক ৰাইজে ক'ব। কিন্তু কষ্ট কিমান কৰিব লাগে, কিমান পৰিশ্ৰম কৰিব লাগিব, কিমান আত্মীয়তাৰে আমি আমাৰ কামটো হাতত লওঁ, কিমান শ্ৰদ্ধা সহকাৰে আমি ৰাইজৰ সন্মুখত নাটকবোৰ উলিয়াই দিওঁ, সেইটো আমাৰ হাতত থাকে আৰু সেইটো কৰিবলৈ আমি আটাই মানসিকভাৱে প্ৰস্তুত। গতিকে মই খুব আশাবাদী যে দৰ্শকে এইবছৰ নাটক আকৌ ভাল পাব। যিহেতু ৰবি শৰ্মাই হেঙুলৰ মঞ্চৰ পৰাই ভ্ৰাম্যমান জগতৰ প্ৰথম খোজটো পেলাইছিলে, আকৌ আজি ভ্ৰাম্যমানত ইতিমধ্যে কেও দিশে যদি সাংস্কৃতিক জগতখনত চাওঁ, এইকেইটা দিনত কেৱল মাত্ৰ ৰবি শৰ্মাক লৈ চৰ্চা, ৰঘুপতিক লৈ চৰ্চা, আৰু বিশেষত হেঙুলৰ অভিজ্ঞতাটো অলপ সুকীয়া, ৰবি শৰ্মাৰ কাৰণে হয়তো সুকীয়া। হয়, এই প্ৰথম মঞ্চলৈ অহা প্ৰথম অ আ ক খ শিকিছিলোঁ এই হেঙুলৰ মজিয়াতেই, গতিকে সেয়া সদায় স্মৰণীয় হৈ থাকিব মোৰ মনত। যিসকল গুৰুৰ পৰা শিকিছিলোঁ তেওঁলোকক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আজি, তেওঁলোক য'তেই আছে তাতেই মই তেওঁলোকক শ্ৰদ্ধা নিবেদন কৰিছোঁ ইয়াৰ পৰাই। গতিকে সকলো ঠাইতে ৰঘুপতিৰ চৰ্চা হৈ আছে, মোৰ নামটো চৰ্চিত হৈ আছে। মই ভাবোঁ যে সেইটো বাৰু এটা সময় সাপেক্ষিক কথা, এইখিনি সময়ত মোৰ নামটো চৰ্চিত হৈ আছে, যেতিয়া আগতে আন ছবিবোৰ চলি আছিলে তেতিয়া সেই ছবিবোৰ চৰ্চিত হৈ আছিলে, গতিকে সেইটো এটা বাৰু সময় সাপেক্ষিক কথা, সেইটো চলি থাকিব। ইয়াৰ পাছত মোৰ পাছত আৰু অভিনেতা অভিনেত্ৰী আহিব যিসকলে সেই খ্যাতি পাব তেওঁলোকে, আৰু সেই সময়খিনি তেওঁলোকৰ স্পটলাইটটো তেওঁলোকৰ ওপৰত থাকিব। কিন্তু ইয়াক সদায় এই কথাটো মেইনটেইন কৰি থাকিবলৈ হ'লে তাৰ কাৰণে যি অনুশীলন আৰু যি চেষ্টা লাগিব, সেয়া অব্যাহত ৰখাৰ প্ৰতিশ্ৰুতি দিয়াৰ বাহিৰে মই আজিৰ তাৰিখত একো ক'ব নোৱাৰোঁ। সেই প্ৰতিশ্ৰুতি মই দিছোঁৱেই আৰু এই সাংস্কৃতিক ক্ষেত্ৰখনতেই কাম কৰি আছোঁ, হয়তো শেষ নিশ্বাস ইয়াতেই ত্যাগ কৰিম। গতিকে সেইটোৱেই কেৱল মনত লৈ চলি থাকোঁ যে আমি কৰি যোৱা কামবোৰ যাতে কালজয়ী হয়, সেই কামবোৰ যাতে বহু বছৰলৈকে আমি তাৰ বাবে প্ৰশংসা পাই বুটলি থাকিব পাৰোঁ, গতিকে তাতকৈ ডাঙৰ বঁটা আৰু তাতকৈ ডাঙৰ স্বীকৃতি নাই, গতিকে ভাল লাগে। এইবাৰ 23-24 বৰ্ষৰ নাট্যবৰ্ষত হেঙুলৰ মঞ্চত ৰবিদাক এইবাৰ ৰাইজে কি বুলি চিনি পাব?
তেওঁলোকেতো এতিয়া চকু কৰিম যিহেতু কাৰণ চকু আগতেও লৈছিলে, এইটো স্ক্ৰিপ্ট আগতেও লৈছিলে, চকু আগতেও কৰিছিলোঁ আমি 14 বছৰ আগতে কৰিছিলোঁ আৰু ভ্ৰাম্যমানৰ ইতিহাসত একেখন নাটক দ্বিতীয়বাৰ কৰাৰ ৰেকৰ্ড আছে। কিন্তু একেখন নাটক একেজন অভিনেতাই মুখ্য চৰিত্ৰ কৰি একেজন সংগীত পৰিচালক একেজন নাট্যকাৰ একেকেইজন গায়ক গায়িকা লৈ কৰা নাটক বোধ কৰোঁ এইখন প্ৰথম হ'ব। গতিকে 14 বছৰ মূৰত আমি আকৌ চকু কৰিম। গতিকে সেইখিনি সময়ত যি সোৱাদ দি গৈছিলে চকুৱে বা দৰ্শক ৰাইজে যিধৰণে আদৰি লৈছিলে চকুক বিবেচিত কৰা হৈছে যে আটাইতকৈ পপুলাৰ নাটক ভ্ৰাম্যমান থিয়েটাৰৰ। গতিকে সেই আটাইতকৈ পপুলাৰ নাটকখন আমি পুনৰবাৰ হাত দিছোঁ, চেষ্টা অব্যাহত থাকিব ইয়াক আগতকৈ আৰু সুন্দৰ কৰি মানুহৰ আগত প্ৰস্তুত কৰাৰ। ৰবিদাৰ পৰা কিন্তু এই মুহূৰ্তত খুব সুন্দৰকৈ চকুৰ আখৰা চলি আছে, কিন্তু সৰু এটা সংলাপ কিন্তু News18ৰ দৰ্শকে আশা কৰিব। যিহেতু কিছুপুৰ আগতে খুব আপুনি একেবাৰে আন্তৰিকতাৰে চিনটো কৰি আছিলে তেতিয়া আমি দেখিছিলোঁ, তেনেকুৱা যদি সৰু এটা সংলাপ আগবঢ়াই দিয়ে ভাল। যিটো সংলাপ চকুৰ নাটকৰ আজিও সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ মনত আজিও আছে বা ডেকা চামৰ মাজত আজিও পপুলাৰ, কাৰণ তেওঁলোক তেতিয়া সৰু আছিল 14 বছৰ আগতে যেতিয়া আমি নাটকখন কৰিছিলোঁ, তাৰ সংলাপ তেওঁলোকৰ আজিও মুখস্থ। গতিকে তাৰে এটা বৰ বিখ্যাত সংলাপ, সেইটোৱে আচলতে মিউজিক নহ'লে ভাল নালাগে কৰি, তথাপিও মই আপুনি ক'ব দিছে কাৰণে কৈ দিছোঁ। তাতে কয় যে কৈ দিবিহিয়াক সূৰ্যৰ আৰু কিছুদিন আকাশত দেখা নিদিয়ে, সূৰ্যত গ্ৰহণ লাগিছে। গতিকে এই সংলাপটো বিৰাট পপুলাৰ, গতিকে আশা কৰোঁ দৰ্শকে এবাৰ মঞ্চলৈ আহক, আহি তেওঁলোকে য'ত য'ত আমাৰ চলি থাকে নাটক তালৈ আহক, তেওঁলোকে নাটকখন চাওক, চাই উপভোগ কৰক, আমাক জনাওক কেনে পালে। মই সকলোবিলাক প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ। পোনে পোনে আপোনালৈ এটা প্ৰশ্ন লৈ আহিছোঁ, যিহেতু ক'ভিড মহামাৰীৰ পিছত যোৱা বছৰ কিছু আপোনালোকে পুনৰ ষ্টেণ্ড দিবৰ কাৰণে সক্ষম হ'ল, এইবাৰ কিন্তু হেঙুলৰ মহা আয়োজন বুলি ক'লেও ভুল কোৱা নহ'ব। স্ক্ৰিপ্টটো দেখিছোঁ, চকু লৈছে, ৰবিদা আছে, মহেশ বৰা আছে, এটা ডাঙৰ আয়োজন যেন লাগিছে। হয়, টীমটো এবাৰ ডাঙৰেই হৈছে আৰু ৰবি শৰ্মা এবাৰ আমাৰ 4th year, আগতে 3 বছৰ আছে, কিন্তু এইবাৰ থকাটো অলপ বেলেগ আৰু, কাৰণ ৰঘুপতিৰ পিছত এবাৰ অকণমান হাইপটো বেলেগ ধৰণৰ। ত' তেনে কিন্তু আমি প্ৰিপেৰেশ্যন 3খন নাটক লৈ হৈছোঁ, আগতে যেনেকৈ কৰোঁ 3খন নাটক লৈ মানে ষ্টাৰ্ট কৰিছোঁ। এতিয়া আমাৰ চকুৰ ৰিহাৰ্চেল চলি আছে, তাৰপিছত বনৰজা কৰিম, তাৰপিছত আকৰিতৰ প্ৰগ্ৰামত তেনেকৈ কৰিম। আৰু আমি এতিয়া 3খন নাটকতে সমানে জুৰি ওলাম, বাকী ওলোৱাৰ পিছত ৰাইজে কেনেকৈ কোনখন ভাল পায়, কোনখন বেছি ভাল পায়, কোনখন কম ভাল পায়, এইটো ৰাইজৰ ওপৰত কথা আৰু। কিন্তু আশাবাদী চকুৰ কাৰণে নাই, তেনেকৈ কোনো কথা নাই, কিন্তু 3খনৰে সমানে, কাৰণ 3খনৰে মই 3খনৰে আমাৰ প্ৰম' টিজাৰ ওলাইছে বা প্ৰম'চনেল ভিডিঅ' ওলাইছে, 3খন সমানেই গুৰুত্ব দিছোঁ, সমানেই কৰিছোঁ। চকু এটা কথা পৃথক কিয় চকুৰ, কাৰণ আমি একেখন নাটক ৰিপিট কৰি আছোঁ 15 বছৰ পিছত, আৰু টীমটো একে, আমাৰ মিউজিক ডাইৰেক্টৰ একে, ছিংগাৰখিনি একে, গানৰ তাৰপিছত ৰবিয়ে আকৌ ৰিপিট কৰিছে, আৰু এইজন চাগে সম্ভৱ প্ৰথম নায়ক হ'ব নেকি ভ্ৰাম্যমান থিয়েটাৰত, মানে নিজৰ চৰিত্ৰটোৱে আকৌ 15 বছৰ পিছত নিজে অভিনয় কৰি আকৌ কৰা। আগতে আমাৰ নাটক ৰিপিট হৈছে বহুতৰ, কিন্তু একেজন আগে হয়তো কৰা নাই, চ' সেইটো লৈ অলপ এক্সাইটমেণ্ট বেছি আৰু গোটেইখিনি কৰাৰ মানে প্ৰচিডিঅ'টো অলপ তেনেকুৱা হৈছে আৰু। মহেশ দা, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, 23-24ৰ মহা আয়োজন ইতিমধ্যেই, চকু আকৌ ৰিপিট হৈছে, একেলগে আপোনালোক বহু কেইজন দেখিছোঁ আৰু খুব এটা স্পীডত আখৰা চলি আছে। হয় হয়, আচলতে আপুনি কোৱাৰ দৰে মহা আয়োজন শব্দটো বৰ এটা ডাঙৰ শব্দ, গধুৰ শব্দ, কিন্তু আমাৰ যিটো পৰিকল্পনা এবাৰ নাটকৰ যিটো চিন্তাধাৰা, আমাৰ প্ৰযোজক বাবুলদা জোনদাৰ পৰিকল্পনাৰে এইবাৰ এটা বৰ 3খন নাটকত মানে সমানে জোৰ দি পেলাই সমান খুব সুন্দৰ নাটক 3খনে, তাতোতকৈ এইবাৰ ৰবিদা আহিছে, ভেৰি পজিটিভ ৰবিদা, আৰু ইমান মানে 3জনৰ তালমিলটো খুব ভাল, জোনদা বাবলুদা ৰবিদা আমি লগত আছোঁ, তো খুব ভাল লাগিছে। আৰু আমি কনফিডেঞ্চিয়েল, তাৰমানে আমি ইজনে সিজনৰ কাৰণ ছাপোৰ্ট, ইটোৱে সিটোক ছাপোৰ্ট, সঁচাই এক মানে অনন্য দেৱাশ্ৰীৰ লগত অকণ ভাল কথা পাতিম। এইবাৰ সূৰ্যৰ পিছত হেঙুলৰ মঞ্চত চকুত কি বুলি দেখি কি বুলি চিনি পাব দৰ্শকে? এইবাৰ চকুত এটা খুব ব্যতিক্ৰমী চৰিত্ৰ এটা কৰি আছোঁ, নামটো হিয়া অন্ধ,
হয় অন্ধ মানে এতিয়া মই কৈ নিদিওঁ গোটেইখিনি কাৰণ আগৰ চকুখনৰ লগত ৰিলেট কৰিব পাৰিব ৰাইজে গোটেই হয় হয় সেইটোৱে বাকী ষ্টৰিটো এতিয়া কৈ নিদিওঁ কৈ দিলে গোটেইখিনি ছাছপেঞ্চটো নাইকিয়া হৈ যাব গতিকে মাজতে মই কৈছোঁ এই মানে নাটকখনৰ এটা এটা ডাঙৰ সোৱাদ হৈছে পলাশ সূৰ্য গগৈৰ সংগীত ডাঙৰ কথা এই আজি 14 বছৰ আগতে মানুহে যিখিনি গান শুনিছিলে যিখিনি পাইছিলে তুমি দুচকুত কাজল ল'লে বা এনেকুৱা ধৰণৰ যিখিনি হিট গানে ছুপাৰ হিট ছং আছিলে সেইখিনি সেই মিউজিক আকৌ ঘূৰি আহিব দৰ্শকে মানে নতুন এটা আকৌ সোৱাদ পাব তাৰমানে হয় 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 সেইকাৰণে কৈ নিদিওঁ এতিয়া বাকীতো আমাৰ আৰু দুখন নাটক আছে এখনতো চকু সকলোৱে গম পায় মহেশ দাই কৈছে সকলোৱে কৈছে 14 বছৰ পিছত আকৌ আৰু মই মানে খুব মানে আশাবাদী বিশেষকৈ এইটো কাৰণে কাৰণ চকুখন আগতে চাইছিলোঁ আৰু এইবাৰ চকুত অভিনয় কৰিব পাৰিছোঁ ৰবিদাৰ লগত অভিনয় কৰিব পাৰিছোঁ গতিকে তাতকৈ বেছি আৰু কি লাগে হয় নাই আৰু দুখন আৰু নাটক আছে প্ৰণৱ দাৰ আকৰি তই পগলা মই সেইখনো খুব ধুনীয়া ষ্টৰী এতিয়া মানে গম পাইছোঁ ষ্টৰিটো অকণমান অকণমানকৈ যদিও পঢ়া নাই স্ক্ৰিপ্টখন আৰু লগতে বন ৰজা আছে ৰাজদীপ দাৰ গতিকে খুব ধুনীয়া তিনিখন নাটক ৰাইজে ভাল পাব বুলি আশা কৰিছোঁ আৰু তাকে যদি দেৱাশ্ৰী মুখৰ পৰা এই মুহূৰ্তত যদি এটা সংলাপ এটা যদি দি দিয়ে আৰু ধুনীয়া হ'ব নিউজ 18 এই শ্ব'টোৱে অলপ সুকীয়া হয় সংলাপ তাকে মই চাই চাই ক'ব পাৰিম নেকি মানে নিশ্চয়কৈ পাৰি আমি মহেজাৰো এটা সংলাপ শুনিম তাৰ পৰা বিদায় ল'ম যিহেতু আপোনালোকৰ আখৰাৰ মাজতে কৰি আছোঁ আপোনালোকে মোক সঁচা কথাটো নকয় কিয় ভিন্দ ভিন্দ সুৰুজ কিয় অহা নাই সিটো আহিম বুলি কৈছিল মোক লগ কৰিবলৈ ৰীমা মই এবাৰ সুৰুজক চাব বিচাৰিছোঁ এবাৰ এই চকু দুটাৰে মই তেওঁক চাব বিচাৰিছোঁ হেপা পলুৱাই চাব বিচাৰিছোঁ আপুনিতো কৈছিল ভিন্দু মোৰ এই চকু দুটাৰ কাৰণে তেওঁ সমস্ত বিক্ৰী কৰি দিছিল তেওঁৰ গানবোৰো তেন্তে কিয় তেওঁ অহা নাই ভিন্দু কিয় ধন্যবাদ জনাইছোঁ এয়া আছিলে হেঙুলৰ আখৰা গৃহৰ পৰিৱেশ মই ভিতৰ চৰাৰ পৰিৱেশ দেখুৱাইছোঁ মই অকণমান যদি জোনদাৰ পৰা মই অকণমান ল'ব লাগিব সংগীত পৰিচালনা আচলতে যিখিনি ছাউণ্ড ইফেক্টৰ পৰা আমাৰ গোটেইখিনি খুব সুন্দৰকৈ তেওঁ চাই থাকে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু কেমেৰাৰ পাছফালে বুলি কৈছোঁ পাছফালে থাকি এটা টীমক আপুনি খুব সুন্দৰভাৱে নেতৃত্ব দি থাকে আৰু এইবাৰো মই এই শব্দটো আগতেও কৈছোঁ মহা আয়োজন চলিছে হেঙুলৰ আখৰা গৃহত কি ক'ব আপোনাৰ মতামত কি কিয়নো আফটাৰ 14 ইয়াৰ্ছ হ'ব মই আগতে এবাৰ কৰিছোঁ এইখন নাটক তো প্ৰথম ড্ৰামা আছিলে মোৰ এখন থিয়েটাৰৰ মানে প্ৰথম ড্ৰামা এখন মোৰ তো সেই হিচাপে আজি মোৰ ভাল লাগিছে ইমান বছৰ পিছত আকৌ ছেইম নাটকখন কৰিছোঁ তাতে মোৰ বন্ধু ৰবি আছে আমি একেটা গ্ৰুপে আগতেও আছিলোঁ তো এইবাৰ মই অকল এতিয়াৰ জেনেৰেশ্যনটোত মানে মিলাবলৈ ট্ৰাই কৰিছোঁ ছেইম গানখিনিয়ে আছে কিন্তু মই মিউজিকখিনি অকণমান বেলেগকৈ ডেভেলপ কৰি আজিৰ মানে জেনেৰেশ্যনক এট্ৰেক্ট কৰিব পৰাকৈ তেনেকৈ মই সৃষ্টি কৰিছোঁ আৰু বেকগ্ৰাউণ্ড স্ক'ৰো মই তেনেকৈ অকণমান বেলেগকৈ ভাবিছোঁ অলপ ট্ৰিটমেণ্টটো মই বেলেগ কৰিব ট্ৰাই কৰিছোঁ আৰু আশা কৰোঁ ৰাইজে ভাল পাব মই যিমান পাৰো ট্ৰাই কৰিছোঁ আৰু বাকী বনৰজাই স্পৰ্শ কৰিব হৃদয় সকলোৰে স্পৰ্শ বনৰজা আছে আৰু সেইখন গোটেইকেইখন নাটকেই ভাল হ'ব ভালেই পাব আমাৰ ৰাইজে ধন্যবাদ জনাইছোঁ এয়া আছিলে মই দেখুৱাইছোঁ এখেতসকলে ইতিমধ্যে মই বাৰে বাৰে কৈছোঁ কেমেৰাৰ পাছফালে থকা এইসকলৰ আশা সুধীয়া প্ৰচেষ্টাত আচলতে এখন নাটক আচলতে প্ৰাণ পাই উঠে আৰু এনেধৰণেই সকলো ব্যস্ত কিন্তু সকলোৱে ব্যস্ত হৈ আছে আচলতে আখৰা গৃহৰ এইটো পৰিৱেশ চাওক সকলোৱে প্ৰত্যেকেই কিন্তু নিজৰ নিজৰ চৰিত্ৰক লৈ এই মুহূৰ্তত এনেধৰণে ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে আৰু নটৰাজক স্থাপন কৰি আখৰাৰ মঞ্চত নটৰাজক স্থাপন কৰি এনেধৰণেই সকলো ব্যস্ত হৈ পৰিছে এক প্ৰকাৰ আৰু কেইটামান দিন বাকী আছে তাৰপিছতেই তেখেতসকলে আচলতে ওলাই যাব ইয়াৰ পৰা ওলাই যাব আৰু যি আচলতে এইবাৰ হেঙুলৰ মই পূৰ্বতেও কৈছোঁ হেঙুলে ব্যাপক ৰূপত দিন ৰাতি একাকাৰ কৰি এতিয়া আখৰা গৃহত প্ৰত্যেকগৰাকী শিল্পী ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে